কেনেকৈ জুবিনে সপোনত দেখালে গীতটো কেনেকৈ বনালে মোৰ জুবিনত দেখিছোঁ মানে জুবিনে এই গানটো গাই আছিলে সপোনত গাই আছিলে তেতিয়া মই শুনি পিছত মই চকুৰি পিছত মই কিবা বহুত মৰম লাগিছে আৰু তাক মই এবাৰ দেখা নাই হ'লেও মই ইয়াত লাগি আছে মোক জুবিনৰ কাৰণে মনটো মানে ফুৰি আছে সেইটো কাৰণে মই কেনেকৈ এই গানটো সঁচাকৈ মই শ্বেয়াৰ কৰিছে নেকি মোক এনেকুৱা ভাবিছোঁ মই তাৰপিছত আৰু নেক্সট ৰাতি যে মই সপোনত আকৌ দেখিছোঁ এবাৰ দুবাৰ দেখিছোঁ তাৰপিছত মোক এই গানটো গাব লাগিব মোক কৈছে মানে জুবিন গাৰ্গৰ গানটো তোমাক নিজে আহি গাবলৈ কৈছে নিজে মানে মোৰ কাৰণে কৈছে মানে গাব লাগিব এইটো গানটো বুলি তেতিয়া মই ভাবিছোঁ আৰু তাক মই কৈছে মানে সপোনত মোৰ কেনেকৈ এই গানটো মই গোৱাম বুলি মোৰ এবাৰো মানে অসমীয়া গান আৰু আছামিজ গানটো মই এবাৰো মানে গোৱা নাই আগতে গান গাইছিলা নেকি মোৰ গান গাই আছে আগৰটো মোৰ কাৰ্বি গান মানে আগৰ বুলি নহয় মানে 2 বছৰ মাত্ৰ মানে ৰেকৰ্ডিং কৰিছোঁ মই মানে সৰুৰ পৰা মোৰ গান গাবৰ কাৰণে বহুত ইচ্ছা লাগিছে মন আহিছে হ'লেও আমি বহুত দুখীয়া যে আৰু মোৰ প্ৰব্লেম মানে চকু মোৰ প্ৰব্লেম আছে সেইটো কাৰণে মই টকা পাতি নাই আৰু মোৰ ঘৰৰ কোনো নাই মোৰ আছে দেউতা মা আছে মোৰ দেউতাটো 102 বছৰ হৈ গ'ল বহুত বুঢ়া হৈ গ'ল একো দিব নোৱাৰে বিচাৰি দিব নোৱাৰে আৰু এই গানটো যিখিনি তুমি ৰেকৰ্ডিং কৰিলা তাৰ ক্ষেত্ৰত কোনে সহায় কৰিছিলে মোৰ হাজিৰা কৰি মোৰ নিজেই মানে ৰেকৰ্ডিং কৰিছে নিজে হাজিৰা কৰি আৰু তোমাৰ এই গাঁওখনৰ নামটো কি লেকথে গাঁও ইয়াৰ পৰা কিমান দূৰ ইয়াৰ পৰা 2.5 কিলোমিটাৰ মান হ'ব ইয়াৰ পৰা যোৱা খোজকাঢ়ি যাব লাগিব গাড়ী যোৱা যাতায়াতৰ কোনো সুবিধা নাই খোজকাঢ়িয়ে আহা ইয়ালৈ হয় আৰু নেটৱৰ্কৰ প্ৰব্লেম আছে তাতে নেটৱৰ্ক প্ৰব্লেম আছে তাতে আৰু লাইন চাইন একো নাই পানী চানী একো নাই খোৱা পানীও নাই গানটো শুনে বনাই কিং জুবিন গাৰ্গ হয় কিং জুবিন নেই কিং জুবিন গাৰ্গ হয় কিং জুবিন নেই অসমে জুবিনে অসম জুবিন কোন সুধিব নাই জুবিনে অসমে জুবিন কোন সুধিব নাই গানৰ ক্লিপটো পালো হা নাই এবাৰো লগ পোৱা নাই আমি লগ কৰিব নোৱাৰিলোঁ হয় আৰু গীতবিলাক গোৱাৰ চেষ্টা কৰিব আপোনালোকে মই গীতবিলাকো আমি গাই থাকিম আৰু গীতটো আমি জীয়াই থাকিম আমাৰ জুবিন দাৰ গানটো জুবিনক জীয়াই ৰাখিবলৈ চেষ্টা কৰিবা নহয় জানো গীতৰ জৰিয়তে হয় জুবিনৰ এনে গীত এনে মায়াচা কিবা গান জানা নেকি আগত এটা অকণ শুনাই দিওঁ সপোন যেন আজি মোৰে ভাল পোৱা মোৰ জিৰি সপোন আমি আঘে আজি চকুতে মোৰ সপোন যেন আজি মোৰে ভাল পোৱা মোৰ জিৰি সপোন আমি আঘে আজি চকুতে মোৰ এইটো মোৰ ফেভাৰিট সং হৈ গ'ল বঢ়িয়া হ'ব